নমস্কার বন্ধুসকল আজি মই আপোনালোকৰ আগত আকৌ এখন নতুন বাইক লৈ উপস্থিত হৈছো বাইকখন আমাৰ ইণ্ডিয়ান মার্কেটত এটা সময়ত যথেষ্ট চৰ্চিত হৈছিল যথেষ্ট সেল হৈছিল ইণ্ডিয়াৰ নাম্বাৰ 1 সেলিং বাইক বুলি ক'লে ভুল নহয় সো সেই বাইকখন মোৰ জন সাবস্ক্রাইবারে মোৰ লগত কন্টেক্ট কৰি বাইকখনৰ এটা ওনারশিপ ৰিভিউ আৰু বাইকখনৰ এটা যদি আপোনালোকে মোৰ চেনেলটো এতিয়ালে সাবস্ক্রাইব কৰা নাই তেতিয়ালে সাবস্ক্রাইব কৰক আৰু সাবস্ক্রাইব কৰাৰ পিছত বেল আইকনটো দবাই দিয়ক এটা ৰিভিউ এটা মোক কৰিবলৈ তেখেতে কৈছিল সো তেখেতৰ লগত মই আজি ভিডিঅটি বনাবলৈ ইয়াতে আগবাঢ়ি আহিছো আপোনালোকৰ ওচৰত তো বাইকখন হৈছে আপোনালোকৰ সকলোৰে পৰিচিত পালসার 180 এইখন মোৰ কাষতে আছে বাইকখন আজি এইখনৰ আমি ওনারশিপ ৰিভিউ এটা লম আৰু সৰুকে অকমান মই ৰিভিউ কৰি দিম প্ৰথমতে মই আপোনালোকক বাইকখন অকমান দেখাইছো সো মই সম্মুখৰ ফালৰ পৰা আৰম্ভ কৰিছো বাইকখনত আপোনালোকে পাব নৰমেল হেলোজেন বাল্বৰ যেটো হেডলেম্প সেইটো সো বাকী বাইকখনৰ আপোনালোকৰ টায়াৰ সাইজটো আপোনালোকৰ পাব 90/90/17 সো বাইকখনৰ ডিস্কটো এনেকুৱা ধৰণৰ সো বাইকখনৰ সাইড প্ৰফাইলটো এনেকুৱা বাজাজৰ ইঞ্জিন DTSI এইটো পালসারৰ যেটো ব্ৰেণ্ডিং আৰু সুন্দৰ গ্ৰাফিক্স আছে বাইকখনত এইটো আমাৰ ফুয়েল টেংক গাড়ীখনৰ কালাৰটো হৈছে গ্ৰছি ব্লেক আৰু এইটো আমাৰ ৰাইডিং ছিট ৰাইডাৰ ছিট সুন্দৰ কৈছে নে এইটো পিলিয়ন ছিট এইটো 180 ব্ৰেণ্ডিং এইটো আমাৰ এক্সজষ্ট সো বাইকখনত আমাৰ রিয়ার ডিস্ক ব্রেকও আছে সো আমাৰ পিছফালৰ টায়াৰৰ মই অকণমান সাইজটো দেখাব খুজিছোঁ সো পিছফালৰ টায়াৰটোৰ আপোনালোকে সাইজটো দেখিছে 120/80/17/61P বাইকখনৰ ব্ৰেক প্ৰফাইলটো এনেকুৱা কোনো এল ই ডি টেইল লাইট নাহে এইটো ইয়াতে আমাৰ নৰ্মেল এল ই ডি নৰ্মেল টেইল লাইটেই আহে চাইডৰ নিগটো আমাৰ নৰ্মেলেই হয় সো এইফালৰ পৰা চাইড প্ৰফাইলটো আপোনালোকক অকণমান দেখাইছোঁ এইটো 5-speed মেনুৱেল ট্ৰান্সমিশ্যন হয় এতিয়া মই আপোনালোকক অকণমান টেকোমিটাৰটো দেখাব খুজিছোঁ সো টেকোমিটাৰত আছে আপোনালোকৰ RPM মিটাৰ স্পীডোমিটাৰ ফুৱেল মিটাৰ অডোমিটাৰ এইটো লো বিম হাই বিমৰ সুইচ এইটো ইণ্ডিকেটৰ এইটো হৰ্ণ আৰু এইফালে এইটো ইঞ্জিন কিল সুইচ আৰু এইটো ইঞ্জিন ষ্টাৰ্ট কৰা যিটো সুইচ সেইটো সো মই বাইকখনৰ আপোনালোকক সৰুকৈ এটা ৰিভিউ কৰালোঁ এতিয়া মই পোনপটীয়াকৈ মই বাইকখনৰ ওনাৰৰ ওচৰলৈ যাম আৰু ওনাৰক মই ইয়াতে মাতি দিব বিচাৰিম বন্ধুসকল এইজন হৈছে মই যিখন আপোনালোকৰ বাইকখন দেখুৱালোঁ এইজন সেইখনৰ ওনাৰ এতিয়া মই ওনাৰক মই দুটামান কুৱেশ্যন কৰিম বেছি নকৰোঁ বা দুটামান কুৱেশ্যন কৰিম সো মই প্ৰথম কুৱেশ্যনটো কৰিব খুজিম যে তুমি বাইকখন কেতিয়া লৈছিলা মই এখন 2017 লৈ গ'ল ছেপ্টেম্বৰত অলমষ্ট 2.5 ইয়াৰ্ছ হৈ গ'ল বাইকখনত সো মই দ্বিতীয় প্ৰশ্নটো কৰিব খুজিম বাইকখনৰ কিবা নেগেটিভ আৰু কিবা পজিটিভ তোমাৰ এক্সপেৰিয়েঞ্চৰ ফালৰ পৰা পজিটিভ এইটোৱে ইয়াৰে মাইলেজটো মোৰ 55 থাকি যায় 45-50 থাকি যায় মাইলেজ কিমান 55 আৰু 45-50 আৰু খুব কমফৰ্ট ৰাইডিঙৰ কাৰণে বাইকখন ঠিক আছে আমি নিগেটিভ পজিটিভ কম পালোঁ বাৰু বাকী নিগেটিভ আৰু কিবা নিগেটিভ ইয়াৰে মই জনাটো এনেকুৱা নাই তথাপিও মই পাইছোঁ যে ইয়াৰে চেন কাভাৰটো খুব দিগদাৰ হয় চেনটো মানে মানে যিটো চেন এইটো মানে খুব ঢিলা হৈ থাকে এইটো ঠিকে কথা কৈছে ওনাৰজনে এইটো পালসাৰত আমি সাধাৰণতে দেখিবলৈ পাওঁ যিটো আমাৰ চেন যিটো চেন থাকে চেন স্পকটো সোনকালে মানে ঢিলা হয় আৰু চেনডালৰ বিৰাট মানে চাউণ্ড কিছুমান কৰি থাকে যিটো মানে ইৰিটেটিং হয় অলপ লং ৰাইডৰ কাৰণে সো মই লাষ্ট কুৱেশ্যন এটা কৰিম বেলেগ কুৱেশ্যন নকৰোঁ আৰু বাইকখন বেলেগক ৰেকমেণ্ড কৰিব পাৰি নে নোৱাৰি অভিয়াছলি ৰেকমেণ্ড কৰিব পাৰি আৰু এইটো বাজেটত মানে এখন বেষ্ট বাইক বুলি মই ভাবোঁ বন্ধুসকল আপোনালোকে ওনাৰৰ অনেষ্ট অপিনিয়ন শুনিলে যিটো আপোনালোকৰ সি যি মানে পজিটিভ পাইছে সকলো পজিটিভখিনি কৈছে আৰু যিখিনি নিগেটিভ পাইছে সকলো নিগেটিভ মানে ধুনীয়াকৈ কৈছে সো বন্ধুসকল মই আপোনালোকক বাইকখনৰ সৰুকৈ এটা ৰিভিউ কৰাইছোঁ আৰু মই ওনাৰৰ হয়তো আপোনালোকক কথা বতাই দিলোঁ সো আপোনালোকে গম পালে সকলোখিনি কথা আপোনাৰ যিখন আমাৰ পালসাৰ 180 বাইকখন আছে সেইখনৰ বিষয়ে আপোনালোকে সকলো কথাখিনি ওনাৰশ্বিপ ৰিভিউ হিচাপে গম পালে যদি আপোনালোকৰ আপোনালোকৰ গাড়ীৰ কিবা ৰিভিউ বা ওনাৰশ্বিপ ৰিভিউ কৰাব খোজে তেতিয়াহ'লে আপোনালোকে মোৰ লগত কণ্টেক্ট কৰিব পাৰে সো বন্ধুসকল আজি ভিডিঅ'টি ইমানতে সামৰিছোঁ বাকী যদি ভিডিঅ'টি ভাল লাগে চেনেলটি ছাবস্ক্রাইব কৰিব আৰু ভিডিঅ'টি লাইক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব